তোক কথা এটা কওঁ, খং নকৰিবি। অনুমাৰ ভৱিষ্যতটোৰ কথা চিন্তা কৰি তহঁত দুয়ো আলোচনাৰ মাধ্যমেৰে সমস্যাটোৰ কিবা এটা সমাধান কৰিব নোৱাৰনে? কাৰ লগত কথা পতাৰ কথা কৈছা তুমি? তাৰ যে এই অৱস্থাটো দেখিলে মোৰ বৰ বেয়া লাগে। মোৰতো চকু পানীয়ে ওলাই গ'ল খুৰীমা। সেই সমস্যাবিলাকৰ সমাধান কেতিয়া নহ'ব ভগৱানেহে জানে। হেৰা, তুমি মানুহক সদায় এনেকুৱাই ব্যৱহাৰ কৰা নেকি? সকলোকে নহয়, প্ৰায় কিছুমানক। আৰু তেনেহ'লে শুনা, এই কিছুমানৰ মাজত মুখ নাৰাখিবা। মা, মিছে কালি এখন নতুন কপি নিবলৈ কৈছিল নহয়। আগতে কিয় নকলা? দোকান এৰি আহিলো দেখোন। আগত আছে বলা। হয় নেকি? বলা, কপি এখন দিবচোন। দেউতা, তুমি মোক দেখি ফেলে আহিছা? অঁ, কালি ৰাতি তোমালৈ বৰকৈ মনত পৰিছিল। মোৰো মনত পৰিছিল। আইতাই কৈছে তুমি আহিলেহে মোক যাবলৈ দিব। তুমি কেতিয়া আহিবা? অনুমা, বোলা, স্কুললৈ লেট হৈছে তোমাৰ। আজিও যদি এবাৰ তেওঁৰ ভুল হৈছে বুলি ক'লেহেঁতেন। আমাৰ ঘৰখনকনো লৈ কি ভাবি থাকে সেইটোহে জানিবলৈ চেষ্টা কৰিছো। একেই থাকিব, তথাপিও এবাৰ পাতি চাবাচোন। ডৰথি, কিবা ভাবি আছিলা? নাই, কোৱাচোন। তোমাৰ লগত কথা এটা পাতিব লগা আছিলে। কথাটো অফিচ সম্বন্ধীয় নে? নহয়। বেয়া নাপাবা, মই অফিচত অকল অফিচৰ কথাহে পাতো। অ'কে। কেনেবাকৈ মেদিনীৰ গাছা বেয়া হৈছে নেকি? মা, কোৱা। ডৰথি, মেদিনী দেখোন এতিয়ালৈকে উঠাই নাই। উঠাব চাইছিলা নেকি? নাই। গাছা বেয়া হ'ব পাৰে, মাতি চোৱাচোন এবাৰ। অঁ, মেদিনী, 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 কি হ'ল?
কি হল? একো হোৱা নাই। কি কৰোঁ এতিয়া? বাবালেও ফোন কৰিব নোৱাৰো নহয়, মিছাতে টেনচন দিয়া হ'ব, আৰু বাৰে বাৰে দৰঠিলৈ ফোন কৰি থাকিনো কি লাভ হ'ব? মেদিনী, অ' মেদিনী, দুৱাৰখন খোলাচোন। গা বহুত বেয়া কৰিছে নেকি? আহকচোন ভিতৰলৈকে আহক। মেডাম, মই আপোনাৰ টেবুলত গৈছিলোঁ, তাত দেখা নাপায় ইয়ালৈ গুচি আহিলোঁ। কলিতা ছাৰে এই ফাইলটো আপোনাক দিবলৈ দিছে। কিয় আনিছা এইবোৰ? নাজানো নহয়, কলিতা ছাৰ ফিল্ডত গৈছে, সেইবাবে এইখিনি কাম আপোনাক কৰিব দিছে। মোৰ নিজৰে ইমানবোৰ কাম আছে, এইবোৰ আকৌ মই কেতিয়া কৰিম? মেডাম, আপুনি ছাৰৰ লগত এবাৰ পাতি চাব, মোক দিবলৈ দিয়াৰ বাবেহে ফাইলটো দিলোঁ আপোনাক। মেডাম, মই আহি থাকোঁ। কি হ'ল? কি কি যে সমস্যাবোৰ আহে নহয়, অতিষ্ঠ হৈ পৰিছোঁ। আজি পিছে মোৰ বিশেষ কাম নাই, এই ফাইলৰ কামটো ময়ে কৰি দিব পাৰোঁ। আচলতে সমস্যাবোৰ যিমান জটিলকৈ ভাবিবা সিমানেই অতিষ্ঠ হৈ গৈ থাকিবা। কুল হৈ পেলাই ভাবাচোন, সকলো সমস্যাৰ কিন্তু সমাধান পাবাই। সেইটো লাগিলে অফিচৰ কামেই হওক বা পাৰ্চনেল কামেই। তাৰমানে তুমি কি ক'ব বিচাৰিছা? লক্ষ্য কৰিছানে তুমি আজিকালি কিমান চেঞ্জ হ'লা? সৰু সৰু কথাতে ৰিয়েক্ট কৰা হৈছা। আজিৰ পৰা ছমাহ আগতে হোৱা হ'লে এই ফাইলটোৰ কাম কৰিবলৈ হ'লে এটা শব্দ নোকোৱাকৈ কৰি দিলা হয়। সময়ে মানুহক বহুত সলনি কৰি পেলাই বাছা। সকলো সময়তে সময়ক দোষ দি লাভ নাই দৰঠি। জীৱনৰ বেছিভাগ সমস্যা আমি নিজেই সৃষ্টি কৰোঁ, আৰু আটাইতকৈ আচৰিত কথা, আমি কিন্তু সমাধানৰ কথা নাভাবোঁ। কিছুমান সমস্যাৰ সমাধান নাথাকে। সকলো সমস্যাৰে সমাধান আছে, মাত্ৰ আমি তাক বাছি উলিয়াব নোৱাৰোঁ। কিছুমান সমস্যা বুলি তুমি চাগে সমুদ্ৰ আৰু তোমাৰ সমস্যাৰ কথাই ক'ব বিচাৰিছা, কিন্তু এই সমস্যাৰো সমাধান আছে, আৰু এই সমাধান মই দিব পাৰোঁ। এতিয়া কোৱাচোন, তেওঁলোকৰ ঘৰখনৰ প্ৰতি তোমাৰ মনোভাৱ কি? কোৱাচোন, কোৱা, খুলি কোৱা তুমি প্লিজ। মই সেইবোৰ কথা পাতিব নিবিচাৰোঁ, প্লিজ মোক বাৰে বাৰে সুধি নাথাকিবা। মই এইবোৰ কথা পাহৰিব বিচাৰিছোঁ বাছা। ইছৰাম, গাটো দেখোন একেবাৰে গৰম হৈ আছে। বেয়া নাপায় যদি আপুনি মোক টেবলেট দুটামান আনি দিব পাৰিব নেকি? পাৰিম পাৰিম, কিয় নোৱাৰিম? মেদিনীৰ গা বেয়া, অথচ সেই কথাটো আমাক নকৈ হাজৰিকেনি কৈছে। ৰ'বা, এতিয়াই লৈ আহিছোঁ। ৰ'ব, মই আপোনাক পইচা কেইটামান লাজ নিদিবাচোন। তোমাৰ কাৰণে আৰু মই দৰৱৰ কাৰণে কেইটামান টকাও খৰচ কৰিব নোৱাৰিমনে? ৰ'বা, এতিয়াই আনিছোঁ। ঠিক আছে।
মেদিনী, তোমাৰ গাটো বেয়া নেকি? নহলে কি মই এনেই পৰি থাকিম নেকি বিছনাত? এই কথাটোকেতো তুমি মোকো ক'ব পাৰিলাহেঁতেন। হাজৰিকানিক কিয় মাতিব লাগে? যাক ক'লে লাভ হয় তাকহে মাতিম। টেবলেটটোতো ময়ো আনি দিব পাৰিলোহেঁতেন। তাৰপিছত মোক আপুনি সদায় সদায় কথা শুনাই থাকিব। বাবালৈ ফোন এটা কৰোঁ নেকি? নালাগে, খুৰী আছে নহয়, তেওঁক মিছাতে টেনশ্যন দিব নালাগে। অঁ, কিবা প্ৰয়োজন হ'লে ক'বা। একো এটাও খোৱাও নাই মেদিনীয়ে, চাহ অকণকে কৰোঁ। তাই মোক বেয়া পায় বুলিয়ে মই তাইক অৱহেলা কৰিব নোৱাৰোঁ নহয়। মই চাগে তোমাক নুসুধিব লগা কথা সুধিলোঁ, প্লিজ চৰি হা। নাই, মই সেইবোৰ কথা ভবা নাই। তেনেহ'লে কি ভাবিছিলা? তুমি চাগে মোক ক'বলৈ বেয়া পাইছা, আচলতে চবেই চব কথা চবৰে আগত পাতিবলৈ নিবিচাৰে ন? কথাবোৰ মই তোমাৰ লগত পতাত কোনো আপত্তি নাই, যদিহে গোটেই কথাবিলাক তোমাৰ আৰু মোৰ মাজত থাকে। চিন্তা নকৰিবা, মই কাকো নকওঁ। মোৰ অনুমাক লৈ বৰ চিন্তা হৈছে, বাৰে বাৰে সেই ঘৰখনৰ কথাই কৈ থাকে। তাইৰ সেইখন ঘৰৰ প্ৰতি মৰম আছে। তাইৰ মৰম থাকিলে নহ'ব নহয়, সেই ঘৰখনৰ মানুহখিনিৰোতো থাকিব লাগিব। এইটো ভুল ভাবিছা দৰথি, তাইক সকলোৱে ভাল পায় আৰু আজিকালি তোমাকো বেয়া নাপায়। তুমি এইবোৰ কেৱল মোৰ মনটো ভাল লগাবলৈ কৈছা। টোটেলি নট, তোমাৰ কথাও তাত আলোচনা হয়। কি আলোচনা হয়? তোমালোক উভতি যোৱাটো বিচাৰে তেওঁলোকে। তেওঁলোক মানে? খুৰীমা, দেউতা সবেই। তেওঁলোকে বিচাৰিলে নহ'ব নহয়। সমুদ্ৰই তেওঁ ইষাৰ কথা নিজেই কৈছে নে তোমাক? মই চাহ আনিছিলোহে। হাজৰিকানে খুৰীয়ে দিলেই। এইবোৰ কিন্তু মই ভাল দেখা নাই মেদিনী। ঘৰখনত মই থকাৰ পিছতো তেওঁ তোমাৰ ঘৰৰ পৰা চাহ আনি খুৱাইছে কিয়? কি হ'ল? ৰৈ গ'লা? নাই, তেওঁ নিজেই কোৱা নাই, কিন্তু তেওঁৰ আচৰণবোৰ চাই পেলাই মই অনুমান কৰিছোঁ। আৰু কালি ৰাতি কি হ'ল জানা? সমুদ্ৰই গোটেই পুতলাবোৰ লৈ পেলাই শুই আছে। সেইখিনি তেওঁৰ অনুমাৰ প্ৰতি থকা মৰম। আৰু তোমাৰ ফটোখনো আছিল। ফটোখনত চাগে অনুমাও আছিল। তেওঁৰ মোৰ প্ৰতি কোনো ধৰণৰ ভাল ভাৱ নাই। তাৰমানে তেওঁ তোমাৰ লগত যদি কথা পাতে তোমাৰ উভতি যোৱাত একো অসুবিধা নাই? সেইবোৰ কথা মই সময়ত ভাবিম। কি কৰে আপুনি? মেদিনীৰ কাৰণে অকণমান খোৱাৰ যোগাৰ কৰোঁ বুলি ভাবিছোঁ। তাই কৈছে নেকি আপোনাক? নাই, নাই কোৱা। মইহে ভাবিলোঁ বেমাৰী দেহাটোৰে তাইনো কেনেকৈ কৰিব। দিয়ক, তাই নোৱাৰিলে মই আছোঁ। আপুনি সেইবোৰ কথা চিন্তা কৰিব নালাগে। আপুনি মোক এনেকৈ ক'লে যে আৰু টানকৈহে ক'ব লাগিছিল আপোনাক। আপুনি কি লোকৰ ঘৰত অশান্তিৰ সৃষ্টি কৰি ভাল পায় নেকি? অহ, তাৰমানে আপোনালোকৰ ঘৰখনত এতিয়া মইহে অশান্তিৰ সৃষ্টি কৰিলোঁ? অঁ, আপুনি কৰিছে। এই সকলোবোৰ আপোনাৰ কাৰণে হৈ আছে। আপুনি কিন্তু ভুল কৰিছে। নিৰ্দোষী মানুহ এজনীৰ ওপৰত আপুনি মিছাতে দুখ জাপি দিছে। আপোনাৰ কথা শুনি বৰ দুখ পালোঁ দেই। এতিয়া নাটক কৰিবলৈ আহিছে? যদি অলপো আত্মসন্মান আছে এতিয়া এইখন ঘৰৰ পৰা ওলাই যাওক আৰু দ্বিতীয়বাৰ এইখন ঘৰত ভৰি নিদিব। আপুনি মোক এনেকৈ কৈ দিলে আপোনাৰ কষ্ট হয় বুলিহে মই এইখিনি কৰি দিছিলোঁ। হ'ব, আপুনি মোৰ কষ্টৰ কথা চিন্তা কৰিব নালাগে। ঠিক আছে, আপুনিয়ে ৰান্ধক তেতিয়াহ'লে।
এইখন ঘৰলৈ আৰু মই কেতিয়াও ভৰি দিবলৈ নাহো, হাজাৰ বিপদত পৰিলেও নাহো। এ যাওক যাওক, আপুনি আহিলেহে ঘৰখন বিপদত পৰে, নাহিলে সকলো ঠিকেই থাকে। সহায় কৰিবলৈ আহিছে। মেঘালী হপুন।